নমস্কাৰ, আজি ভগ্নাংশ যোগৰ বিষয়ে শিকাম। ধৰা হ'ল দুটা ভগ্নাংশ এ বাই বি, তাৰ লগত এক্স বাই ৱাই যোগ কৰিব লাগে। একদম চিম্পুলকৈ মই শিকাইছোঁ তোমালোকক কেনেকৈ কৰিবা চোৱা। দুইটা ভগ্নাংশৰ আমাৰ যিটো সৰহ বি আছে আৰু ইয়াত আছে ৱাই, বি আৰু ৱাই পূৰণ কৰিব লাগে। তাৰপাছত এৰ লগত ৱাই পূৰণ, বিৰ লগত এক্স পূৰণ। মই এটা উদাহৰণ লৈ কৰি দেখাইছোঁ, তোমালোকে মন কৰিবা। পাঁচ ভাগৰ তিনিৰ লগত যদি আমি চাৰি ভাগৰ দুই যোগ কৰিব লাগে, কেনেকৈ কৰিম কৈছোঁ। তলৰ দুটা পূৰণ কৰিবা, পাঁচ আৰু চাৰি পূৰণ, তাৰপাছত তিনিৰ লগত চাৰি পূৰণ, তিনি পূৰণ চাৰি, যোগ চিন আছে যোগ, পাঁচৰ লগত দুই পূৰণ, পাঁচ পূৰণ দুই। এতিয়া আমি কৰি দিলে হ'ল, পাঁচ চাৰি গুণ কিমান হয়? বিছ, তিনি চাৰি গুণ বাৰ, পাঁচ দুগুণ দহ, বিছ বাৰ দহে বাইছ, হয়নে? ইয়াৰ পিছত তোমালোকে কটাকটি কৰিব পাৰা। দুইটা সংখ্যাকে দুয়ে হৰণ যায়, দুই দহ গুণ বিছ, দুই এঘাৰ বাইছ, আৰু নাযাব, ইয়ে লঘিষ্ঠ ৰূপত আছে। তাৰমানে কিমান পালোঁ আমি? দহ ভাগৰ এঘাৰ। সহজ নহয়নে? বাৰু অন্য এটা উদাহৰণ লৈ আহিছোঁ। এটা ভগ্নাংশ আছে আৰু এটা পূৰ্ণ সংখ্যা এ বাই বিৰ লগত যদি আমি এক্স যোগ কৰিব লাগে, তেতিয়া আমি কি কৰিম? তলত বি হ'ব, বি আছিলে যিহেতু বি হ'ব, বিৰ লগত বি কিমান আছিলে, এ আছিলে ল'ব, যোগ এক্সৰ লগত বিটো পূৰণ কৰি দিলে হয়। এটা উদাহৰণ লৈ মই দেখাই দিছোঁ। যেনিবা ধৰা সাত ভাগৰ দুইৰ লগত পাঁচ যোগ কৰিব লাগে, তেতিয়া আমি কি কৰিম? তলত সাত আছিলে, আমি কি ল'ম? সাত, দুই আছে দুয়ে থাকিব, যোগ সাতৰ লগত পাঁচ পূৰণ, সাত পূৰণ পাঁচ, সাত ভাগৰ দুই যোগ সাত পাঁচ গুণ কিমান হয়? পঁয়ত্ৰিছ, সাত পঁয়ত্ৰিছৰ লগত দুই যোগ কৰিলে কিমান হ'ব? সাতত্ৰিছ, হয়নে? আৰু ইয়াক আমি কটাকটি কৰিব নোৱাৰোঁ, মানে ই লঘিষ্ঠ আকাৰতে আছে, গতিকে এনেকৈ হ'ব।